মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকলৈ মোৰ মৰম জনাই আজি পুনৰ এদিন নতুন ভিডিঅ' লৈ আহিছোঁ। ঠিক আছে, এই ভিডিঅ'টোত আমি আজি অংকৰ ধেমালি এটি কৰিম। আমিতো অংক কৰি সকলোৱে ভালেই পাওঁ নিশ্চয়। ৰাতিপুৱা শুই উঠাৰ পৰা গধূলি শোৱাৰ আগলৈকে আমি গোটেই অংকৰ লগতে আমি জড়িত হৈ থাকোঁ। গণিত আমাৰ প্ৰতিটো ক্ষেত্ৰতে প্ৰয়োজনীয় হৈ থাকে, হয়নে? আৰু মই ভিডিঅ'টোত একেবাৰে সৰু এটি ধেমালি লৈ আহিম। প্ৰথমতে তোমালোকে এটা কাম কৰাচোন, প্ৰথমতে তোমালোকে কাগজ এখনে আৰু কলম এটা লৈ এটা সংখ্যা ভাবা। মোক ক'ব নালাগে সংখ্যাটো, ঠিক আছে? ভাবিছানে বাৰু সংখ্যাটো? ঠিক আছে, সংখ্যাটো ভাবিছা ন? সংখ্যাটো ভাবি থাকা। এতিয়া সেই সংখ্যাটোৰ লগত পাঁচ এটা যোগ কৰা। কি যোগ কৰিবলৈ ক'লো? পাঁচ যোগ কৰিবলৈ ক'লো, ঠিক আছে? আৰু তোমালোকে যোগ কৰাৰ পাছত এটা যোগফল পাবা নিশ্চয়, হয়নে? এতিয়া সেই যোগফলটোৰ লগত পুনৰ চাৰি যোগ কৰা। কি যোগ কৰিবলৈ ক'লো? চাৰি যোগ কৰিবলৈ ক'লো কাৰ লগত? যোগফলটোৰ লগত। তোমালোকে এটা নতুন যোগফল পাবা এতিয়া, হয়নে বাৰু? ঠিক আছে, এতিয়া আকৌ অকণমান কাম এটা আছে। নতুন যোগফলটোৰ পৰা তিনি এটা বিয়োগ কৰি দিয়া, ঠিক আছে? নতুন যোগফলটোৰ পৰা তিনিটো বিয়োগ কৰিলে নতুন এটা কি পাবা? বিয়োগ ফল পাবা, হয়নে? এতিয়া বিয়োগ ফলটোৰ পৰা তুমি প্ৰথমে যিটো সংখ্যা ভাবিছিলা সেই সংখ্যাটো বিয়োগ কৰি দিয়া, ঠিক আছে? তোমালোকে উত্তৰ পাইছা নিশ্চয়। মই এতিয়া উত্তৰটো ক'ম নেকি? মই কিন্তু উত্তৰটো ভাবিছোঁ কিবা এটা হ'ব, ঠিক আছে? মই উত্তৰটো ক'বলৈ লৈছোঁ, শুদ্ধ নে অশুদ্ধ তোমালোকে চাবাচোন দেই। উত্তৰটো হৈছে ছয়, হয়নে বাৰু? ঠিক আছে, নিশ্চয় হয় চাগে। তোমাৰ আৰু মোৰ উত্তৰ একেই হ'ল, দেখিলানে বাৰু? ঠিক আছে, তেতিয়াহ'লে এতিয়া চাবা কেনেকৈ পালোঁ বাৰু, ভাবাচোন। আমি বাৰু উত্তৰটো কেনেকৈ পালোঁ বাৰু? মইতো গম নাপাওঁ তোমালোকে কি সংখ্যা লৈছিলা। এতিয়া চাওঁ এতিয়া কাহিনীটো। প্ৰথম তোমাৰ সংখ্যাটোৰ পৰা আহিছোঁ। তোমাৰ সংখ্যাটো প্ৰথমে যোগ আৰু পাছত বিয়োগ কৰি দিয়াৰ বাবে উত্তৰ হ'ব শূন্য। তোমাক সংখ্যা এটা ভাবিবলৈ কৈছিলোঁ আৰু একেবাৰে শেষত মই সেইটো কি কৰিবলৈ ক'লোঁ? বিয়োগ কৰি দিবলৈ ক'লোঁ। ধৰিব পাৰিছানে? অৰ্থাৎ তুমি যদি প্ৰথম সংখ্যাটো দুই লৈছিলা তেন্তে শেষত তুমি প্ৰথমে লোৱা সংখ্যাটো অৰ্থাৎ দুইটো কি কৰি দিলা? বিয়োগ কৰি দিলা, হয়নে বাৰু? কথাটো ধৰিব পাৰিছানে? প্ৰথম আৰু একেবাৰে শেষত মই যিটো কৈছিলোঁ প্ৰথমে ভবা সংখ্যাটো বিয়োগ কৰি দিবলৈ, এতিয়া কি হ'ব চাবা? মাজত যে আমি কিবা কিবি যোগ বিয়োগ কৰিলোঁ আমাৰ সেইকেইটাহে আচল ফলাফল হ'ব, চাবাচোন। প্ৰথমে যোগ কৰিবলৈ কৈছিলোঁ পাঁচ, পাঁচৰ লগত চাৰি, পাঁচে চাৰিয়ে কি হৈছিলে? ন। আৰু নৰ পৰা তিনি বিয়োগ কৰিবলৈ কৈছিলোঁ আৰু সেইকাৰণে উত্তৰটো পালোঁ ছয়, ঠিক আছে? ভাল লাগিলে নিশ্চয়। এতিয়া তোমালোকলৈ মোৰ মৰম জনাইছোঁ পুনৰবাৰ আৰু বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু যদি তোমালোকে ভিডিঅ'টো ভাল পাইছা তোমালোকে ছাবস্ক্ৰাইব কৰিবা আৰু আগলৈকে মই এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ বনাবলৈ যত্ন কৰিম আৰু লগতে গণিতৰ সোৱাদবোৰো আমি লৈ থাকিম, ঠিক আছে? ধন্যবাদ জনাইছোঁ। তোমালোক ভালে থাকা, কুশলে থাকা আৰু বৰ্তমান যিহেতু লকডাউন, ঘৰতে থাকা ধুনীয়াকৈ, ঠিক আছে? মই পুনৰ আকৌ নতুন এটি ভিডিঅ'ৰ সৈতে লগ পাম। ধন্যবাদ।